পিশাচৰ দেশত একুৰিয়ামৰ মাছ বিচাৰি। শুনিছিলোঁ তাত হেনো শিলৰ ফাকে ফাকে আইনাৰ দৰে মাছবোৰে নাচি থাকে। ভাবিছিলোঁ তাৰে এটা বুটলি আনিম, একুৰিয়ামৰ ফটিক পানীত সি সাঁতুৰি থাকিব। মই সঁচাকৈয়ে নাজানিছিলোঁ দেউতা, তাত যে মানুহবোৰ মানুহ হৈ নাথাকে। জন্তু জানুৱাৰলৈ মোৰ কোনোদিনেই ভয় লগা নাছিল। সিহঁতে মৰম বুজে, ভাষাও বুজে, অনাহকতে কেতিয়াও নামাৰে। বৰ কষ্ট পাইছোঁ অ' দেউতা। অকৰাকেইটাই কেনে কৈছে মোৰ চুলিকোচা টানি টানি ছিঙিছে। মোৰ মূৰত গোটা বাঁহৰ কোববোৰ কিয় পৰিছে মই নাজানো। হাতত সিহঁতৰ দাবোৰ কিয় ঘূৰিছে মই তাকো নাজানো। মূৰটো মোৰ দুফাল কৰি পেলালে অ' দেউতা। মোৰ সেই ধুলুকিটো মই এতিয়া বজাম কেনেকৈ? মোৰ হাতখন কিয় ভাঙিলি? মোৰ গীটাৰখনে মাজনিশা সদায় কান্দিব। মই অসমীয়াও, তহঁতৰে সৰু ভাই, নামাৰিবি মোক। দেউতা, মনত আছেনে তোৰ? বিদেশৰ বাটত যে এদিন মই অচিনাকি মানুহৰ লগত কাজিয়া কৰিছিলোঁ। সি যে অসমীয়াক জংঘলী বুলিছিল, তই যে মোক টানি আঁতৰাই নিছিলি দূৰলৈ। কথাটো মই আজি আকৌ ভাবিছোঁ, ঠিকেই কৈছিল নেকি বাৰু মানুহটোৱে? মোৰ বুকৰ কামিহাৰডাল মৰ মৰকৈ ভাঙিছে। বৰ কষ্ট পাইছোঁ দেউতা, বৰ কষ্ট। দেউতা, অ' দেউতা, মাক মোৰ শটো চাবলৈ নিদিবি। সহিব নোৱাৰিব দুখ। তই পাৰিলে সুস্থিৰে থাকিবিচোন। ৰাইজে মিলি কিজানিবা কিবা এটা কৰে, কিজানিবা সেই পিশাচকেইটাক মুকলি আকাশৰ তলত ঘূৰি ফুৰিবলৈ নিদিয়েই। কোবাই কোবাই মোৰ গোটেই দেহটো ভাঙি পেলালে অ' দেউতা। থোহৰ দেখিছোঁ চৌদিশ।